নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশলে আছে নিশ্চয় ময়ো ভালে আছোঁ ভিডিঅ'টো আৰম্ভই কৰা নাছিলোঁ আজি আৰম্ভ কৰা নাছিলোঁ মানে অলপ আগবেলা গাটো বৰ এটা ঠিক নাছিল সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰোঁ নকৰোঁকৈ থাকি অলপ শুই দিছিলোঁ মই তাৰমানে কি হ'ল যোৱা ৰাতি কাৰেণ্ট নাছিল কাৰেণ্ট নাই কাৰণে ৰাতি প্ৰায় এটামান বজাৰ পৰা কাৰেণ্ট নাই আৰু আমাৰ এইটো ঘৰত ইনভাৰ্টাৰ কানেকশ্যন নাই ইনভাৰ্টাৰ আমি নতুন ঘৰটোত লোৱাও নাই আৰু ইনভাৰ্টাৰ কানেকশ্যনো নাই সেইকাৰণে কি হৈছে ৰাতি এটা বজাৰ পৰা বিচনী মাৰিছোঁ এওঁ মানে বিচনী মাৰিবলৈ অলপ অসুবিধা পায় ভাল নাপায় আৰু বিচনী মাৰি মই বিচনী মাৰি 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 ৰাতিপুৱালৈকে টোপনি নায়েই 5:30 বজাত উঠিয়ে গ'লোঁ উঠিব পৰা নাই গাটো বহুত বেয়া টোপনি নহ'লে বহুত বেছি বেয়া লাগে শুইছিলোঁ প্ৰায় 11:00 বজাৰ পৰা কাৰেণ্টে নাই যি সাৰ পালোঁ একেবাৰে শুব পৰা নাছিলোঁ একেবাৰে টোপনি নাই সেইকাৰণে মানে গাটো বহুত বেয়া লাগিছিল আগবেলা ভিডিঅ'টো সেইকাৰণে আৰম্ভ গা বেয়া লাগিলে ভিডিঅ' কৰিবলৈ মন নাযায় কৰা নাছিলোঁ তাৰপিছত বোলো অলপ শুই লওঁ কাৰেণ্টটো আহিলে আহোঁতেও দেৰি হৈছে কালি আজি যোৱা ৰাতিও কাৰেণ্ট নাই কালি যোৱা আগৰ ৰাতিও কাৰেণ্ট নাই ৰাতি ৰাতি বহুত দিগদাৰ দিছে কাৰেণ্টে ইমান বৰষুণ ইমান বাৰিষা সেইকেইদিন পানী চানী হৈছিলে যে তথাপিতো কাৰেণ্টে ইমান দিগদাৰ দিয়া নাছিল এই দুদিন ইমান দিগদাৰ দিছে দিনতো নাথাকেই কাৰেণ্টটো মানে ইমান অসুবিধা হৈছে গতিকে সেনেকৈ ভাবি শুই দিছিলোঁ এতিয়া বাজিলে 5:00 বাজিলে যদিও মই ভাবিলোঁ কি নাই ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰি মই ভিডিঅ'টো অলপ এৰি দিওঁ আপোনালোকৰ মাজলৈ নহ'লে দেখো বা কি হ'ল ভিডিঅ' কিয় দিয়া নাই প্ৰশ্নও আহিব আৰু সদায় দি আছোঁ যিহেতু এতিয়া আৰু নিদিয়াকৈ নাথাকোঁ বুলি ভাবিছোঁ সদায় দিওঁ বুলিয়ে সেইকাৰণে আৰম্ভই কৰি দিছোঁ ভিডিঅ'টো আৰু এতিয়া বৰষুণ এজাক পেলাইছে দিনটো বহুত চোকা ৰ'দো নাই 4:15 বজাত অলপমান ৰ'দ দিছিল কিবা গুমা কৰি থৈছিল বতৰটো কিন্তু এতিয়া যাক বৰষুণ দিছে ডাঙৰেই বৰষুণ যাক হঠাতে বৰষুণ যাক দিছে বৰষুণ দিয়া বতৰ নাছিল কিন্তু বৰষুণ দি দিলে দেখোন এয়া বৰষুণ দি আছে আকাশখনো ক'লা কৰি থৈছে মই বিচনাতে বহি বহি ভিডিঅ' কৰি আছোঁ আৰু খিৰিকিৰে আকাশখন এয়া বৰষুণবিলাক আপোনালোকক অলপ দেখাই আছোঁ বহুত গৰম দিলে বৰষুণ দিলে অৱশ্যে ভাল লাগে কিন্তু পানীটো জমা হৈ গ'লে বেয়া লাগে বোকা বোকা হ'লে বেয়া লাগে একেৰাহাই দি থাকিলে আমনিও লাগে এদিন ৰ'দ এদিন বৰষুণ দিলে কোনো কথা নাই বা এবেলা ৰ'দ এবেলা বৰষুণ দিলে কিন্তু একেৰাহাই দিলে আমনি লাগে নহয়নে এতিয়া খিৰিকী চিৰিকী বন্ধ কৰি দিওঁ খিৰিকীবোৰ মাৰোঁ কাম আছে গা পা ধুই গোঁসাই ঘৰত সোমাবলৈ আছে বহুত কিবা কিবি কাম আছে শুই থাকিলে নহ'ব উঠোঁ ভিডিঅ'টো সামৰোঁকে নাই মা আহিছে আজি গুৱাহাটীৰ পৰা মা আহিলে আকৌ যাব লগা হয় যদিও নাজানো মাৰ মানে কিবা এটা অসুখ হৈ আছে অসুখৰ কাৰণে কিবা তাতে দেখাই আছে তাৰ কাৰণে আকৌ যাব লাগিব কিবা কিবি টেষ্ট কৰিব দিছে গুৱাহাটী মেডিকেললৈ আকৌ যাব লাগিব আৰু মা আহিছে মাৰ লগত কথা পাতোঁতে কিমান দিন লগ পোৱা নাই কিমান দিন কথা পাতিব লগা আছে সেইবোৰ পাতোঁতে ভিডিঅ'টো সামৰোঁকে সামৰিবই পৰা নাই বৰষুণ যাক অৱশ্যে এৰিলে গা ধুবলৈ আহি বাৰাণ্ডাতে বহিলোঁ লেকচাৰ মাৰি থাকিলোঁ ভিডিঅ' কথা পাহৰিয়ে গ'লোঁ আৰু সকলোৱে জনাব কমেণ্ট কৰি জনাব ভালে আছেনে সকলো চবৰে ভালনে কমেণ্ট কৰি জনাব আৰু ক'ত ক'ত বৰষুণ দিছে দিয়া নাই বতৰ কেনেকুৱা জনাব পথাৰলৈ গৈছেনে খেতি বাতিত নামিছেনে ৰাইজসকল সেইটোও জনাব কোনোবা যদি খেতি কৰা মানুহ আছে মই যিহেতু খেতিয়কৰ ছোৱালী খেতিৰ কথা খুব বেছি কোৱা যায় আৰু খেতিৰ কথা পাতি ভাল পাওঁ খেতি কৰি ভাল পাওঁ এইবাৰ বাৰু নোৱাৰোঁ ঘৰলৈ যাবও নোৱাৰোঁ আৰু ইয়াতো খেতি কৰা নহয় গতিকে সেইকাৰণে খেতিৰ কথা সুধিছোঁ কোনোবাই পথাৰলৈ গৈছে নেকি খেতি কৰিছে নেকি পথাৰত পানী আছেনে নাই নে ৰ'দে শুকুৱাই পেলালে সকলোবোৰ জনাব আপোনালোকে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ মানে সময়ো নাই সময় হ'ল গোঁসাই ঘৰত সোমাবৰো হ'ল গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ বাই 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 বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক বাই বাই